ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত আজি এটা প্ৰশ্ন উত্থাপন কৰা হৈছিল আৰু এই প্ৰশ্নৰ উত্তৰত বিশেষভাৱে আমাৰ ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই তেওঁৰ উত্তৰত এনেধৰণে কৈছে যে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা সম্পৰ্কত আমাৰ বিগত 2016 চনত বিজেপি নেতৃত্বাধীন যিখন মিত্ৰজোঁটৰ চৰকাৰ আছিল সেই সময়ত মাজে মাজে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা বুলি কোৱা হৈছে আৰু এই সম্পৰ্কত এই বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ বিবেচনাধীন হৈ আছে আৰু বিশেষভাৱে আমাৰ সেই সময়ৰ চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সভাপতিত্বত এখন উপসমিতি গঠন কৰি দিছিল আৰু এই উপসমিতিয়ে বিভিন্ন জনগোষ্ঠীৰ লগত সেই সময়ত এই বিষয়টোৰ ওপৰত আলোচনা কৰা বুলি কোৱা হৈছে আৰু বিশেষভাৱে নতুনকৈ চৰকাৰ গঠন হোৱাৰ পিছত এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ লগত কোনো ধৰণৰ যোগাযোগ বা কোনো ধৰণৰ প্ৰস্তাৱ প্ৰেৰণ কৰা নাই বুলি আজি এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীয়ে এই কথাখিনি কৈছে গতিকে জনজাতিকৰণ সম্পৰ্কত বিশেষকৈ এই বিষয়টো লৈ এতিয়াও এটা সমাধান সূত্ৰ উলিয়াব পৰা নাই আৰু যিটো মন্ত্ৰী গোটৰ এটা কমিটি গঠন কৰি দিছিল এই মন্ত্ৰী গোটৰ যিখিনি পৰামৰ্শ বিভিন্ন জনগোষ্ঠীয়ে আগবঢ়াইছিল এই পৰামৰ্শখিনি সম্পূৰ্ণ নোহোৱাৰ কাৰণেই বিশেষভাৱে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰলৈ এই প্ৰস্তাৱটো প্ৰেৰণ কৰিব পৰা নাই বুলি আজি আমাক অৱগত কৰিছে নাই ইতিমধ্যে আমাৰ বিজেপি নেতৃত্বৰ লগত আমাৰ বিশেষভাৱে আমি যিহেতু মিত্ৰজোঁটত আছোঁ আমি মিত্ৰজোঁটত থাকিয়ে আমি বিশেষভাৱে পৌৰ নিগমৰ নিৰ্বাচনো আমি অৱতীৰ্ণ হ'ব বিচাৰিছোঁ এই সম্পৰ্কত আলোচনা চলি আছে আৰু মই আশা ৰাখিছোঁ যে আমি আগন্তুক পৌৰ নিগমৰ নিৰ্বাচনত যাতে 60টা ৱাৰ্ডে আমি মিত্ৰজোঁটে দখল কৰিব পাৰোঁ সেই ক্ষেত্ৰত আমি বিশেষভাৱে আমি বুজাবুজিৰ মাধ্যমেৰে এই নিৰ্বাচনত আমি অৱতীৰ্ণ হ'ম আমি পশ্চিম গুৱাহাটী সমষ্টিটো আমি নিশ্চয় বুজাবুজিৰ মাধ্যমতে আমি এইবাৰ পৌৰ নিগমৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ম।